হাই এভরিওয়ান, ভিডিওটো এতিয়া ৰাতি 11টা বজাৰ পৰা ষ্টাৰ্ট কৰিছোঁ, গম পাইনে? মানে মই ভাবিলোঁ আপোনালোকে এই ক্লিপটো দেখাওঁ বুলি। মেকুৰী পোৱালিটো আছে যে, সি তাৰ ইমানেই উৎপাত, মানে সি বিছনাৰ পৰা নামিও নাযায় আৰু সি লগতে থাকিব লাগে। তাক মোৰ হাতখন লাগে কামুৰি থাকিবৰ কাৰণে। তো মই ভাবিলোঁ হাতখন দি থকাতকৈ তাক মই কাপোৰখন দি পিনি খেলাই লওঁ অকণমান, আৰু খুব মৰম লাগে ন, এনেকুৱা তেতিয়া বহুত বেছি মৰম লগায়। বাকী এতিয়া ৰাতি 11টা বজাৰ পৰা ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ, এতিয়াতো শুয়ে যাম বাৰু, কিন্তু বাকী আপোনালোকক মৰ্ণিং লগ পাম, মৰ্ণিং আপোনালোক ৱেলকামো জনাম। বাকী আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব দেই, চাই থাকিব। তো বলক আমি ষ্টাৰ্ট। চাহ লৈছোঁ এতিয়া আমি, 2:05 আছে আৰু ভাবিছোঁ চাহ খাই খাই আজি ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ বুলি। কপ দি চাহ খাম এতিয়া। তো ঠিক আছে গাইজ, ভিডিঅ'টো চাব ষ্টাৰ্ট কৰিছোঁ। এবাৰ চাহ খালোঁ অথনি আমি, কিন্তু আজি নহয়, আৰু এবাৰ চাহ খাবলৈ মনটো গৈ আছে। আমি গৰমত এনেকৈ বহিয়ে খাওঁ গাইজ, বিকজ আমাৰ গৰম বহুত বেছি, মানে বৰ্তমান চবৰে গৰম বেছি, কিন্তু আমি মানে ভাবিব ন যে আমি খাই তলত বহি এনেকৈ খাওঁ বুলি, সেইখনে খাওঁ এতিয়া গৰমৰ কাৰণে। আমি গৰমৰ কাৰণে আমি এনেকৈ খাওঁ। তো ঠিক আছে, আজি চাহ খাই খাই ভিডিঅ'টো ষ্টাৰ্ট কৰি দিছোঁ, চাব কি কৰোঁ দেখাম। মানে তৰকাৰী অকণমান জ্বলা হ'লে ভাল লাগে নাই খাই পিনে। মাছ আনিছিলোঁ আজি গাইজ, এয়া আমাৰ লাঞ্চ, লাঞ্চ হাই কৈ পিনি ভাবিছোঁ লাঞ্চ কি ক'লোঁ, ডিনাৰ কৰোঁ মানে লাঞ্চ ক'লোঁ, গাজৰ পাচলি তোমাৰ ইয়াত খানা। কেমেৰা পাৰ্চন নিকু কুমাৰ আৰু আমি খানা ধৰিছোঁ এতিয়া, আৰু ইয়াত আছে এইটো দৈ আছে, দৈ দৈ ভাল লাগে ন খাই পিনি, ভাত খোৱাৰ পিছত খাই। আৰু তো গাইজ খাই লওক, কাৰেণ্ট নাই সেইকাৰণে অকণমান পোহৰটো কম কম হৈ আছে। খাওঁ এতিয়া আমি খানা, আৰু নিকুৱে আনিছিলে চব্জি, দাংবডি ভাজি আনিছিলে, আৰু আদা বিলাহী দি ভাজি আনিছিলে, আৰু এইফালে মই মাছ বিলাহী আনিছিলোঁ। এতিয়া আমি খাওঁ, খাবলৈ ৰেডি, মিষ্টাৰ ৰ'বলৈ সময় নাই, ভাত মুখৰ আগত আহিলে একদম খাই আছা। তো গাইজ আমি খাই লওঁ দেই। হাই এভৰিৱান, আছলাম আলাইকুম, গুড মৰ্ণিং, নমস্কাৰ সকলোকে। আৰু আজি ছানডে, ছানডে আজিৰ পৰা শুলোঁ মই, এতিয়া উঠিছোঁ মাত্ৰ। আৰু মই পৰখিদিনাখন যে ভিডিঅ' ষ্টাৰ্ট কৰিলোঁ, যোৱাকালি ভিডিঅ' নকৰিলোঁ, মানে ইমান গৰম আছিলে ন, পাৰ্লাৰত গৈ পিনি মানে কৰিবলৈ একদম হেৰি নহ'লে, কেলে অঁ পাৰ্লাৰত গৈ কৰিবলৈ তেনেকুৱা মন নগ'লে। আৰু আজি ছানডে বোলো ষ্টাৰ্ট কৰোঁ ভিডিঅ'টো, কাৰণ আজি কি কি কৰোঁ আপোনালোক সকলোখিনি দেখাম, চাব। আৰু মোৰ মুখৰ আগত এনেকৈ মানুহ বহি লৈছে, জানো মিষ্টাৰটো আজিকালি কাম নাই, গমাই নাই, নাহে একেবাৰে ভিডিঅ'ত, নহয় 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 নাকতে দি দিছোঁ চব, নাহে আজিকালি ভিডিঅ' নকৰে, ভিডিঅ' নকৰে মানে টাইমেই নাই একেবাৰে, সেয়ে আৰু কি কৈ থাকিব আৰু ন, বেয়া পাইছোঁ আৰু, বহুত বেয়া পাইছোঁ মই। তো গাইজ আজি কি কৰোঁ কি নকৰোঁ আপোনালোক দেখাম, সকলোখিনি চাব। আৰু যিসকল নতুন আহিছে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰিব আৰু চাব ভিডিঅ'বোৰ। বাকী জনাই থাকিম আৰু আপোনালোকক কি কৰোঁ কি নকৰোঁ, চাই থাকিব।
আজি হৈছে সানডে আৰু মোৰ উঠা একেবাৰে লেট হয় সানডে দিনাখন, কিয়নো আনকালে অকণমান উঠাটো সোনকাল হৈ যায়, সেইকাৰণে সানডে দিনাখন মই অকণমান দেৰি শুয়ে দিওঁ। আৰু এতিয়া ৰুটি বনালে বাই আছে যে, বাই বনালে আৰু মই চাহ খাবলৈ ৰখি দিলোঁ একেবাৰে জলপানৰ লগতে চাহ খাই ল'ম বুলি। এইফালে হালোৱা বনালোঁ, আজি হালোৱা একেবাৰে কালাৰ নুঠালোঁ, মানে কিয় নাজানো, মানে কি দৌৰাদৌৰি হ'ল নাজানো, হালোৱাত ৰং উঠাবলৈ নহ'লে। বাকী এতিয়া খাই বৈ আহিলোঁ আৰু আহিছে ধৰা এতিয়া মোৰ একগাল কাপোৰ আছিলে, সেই কাপোৰখিনি জাপি লৈছোঁ। এনেকুৱাতে বায়ে আকৌ মোক গাখীৰ চাহ দিলে, মই কৈছিলোঁ যে আবাৰ কাৰণে চাহ বনাইছিলোঁ, সেইটা মই মোকো একাপ দিবচোন গাখীৰ চাহ, যিহেতু মানে ৰাতিপুৱা খোৱাটো খেলি মেলি হ'ল, সেইকাৰণে বোলো গাখীৰ চাহ একাপ খাই লওঁ, মাইণ্ডটো ফ্ৰেছ লাগিব। আৰু লগতে এতিয়া কাপোৰখিনি জাপি লওঁ, কাৰণ এতিয়া আমাৰ এফালে যাবলগীয়া হৈ গ'ল, এফালে মানে বাইহাতৰ ঘৰতে যাম, কিয়নো মানে ছানডে দিনাখন পটককৈ কিবা এটা প্লানিং ওলায়ে, আৰু এনেই ছানডে বুলি যদি নাযাওঁ আনকালে যোৱাও নহয় আৰু আনকালে সময়ো নহয়, খুব দৌৰাদৌৰি হয়, কেতিয়াবা গধূলি আহি সোমালেও দৌৰাদৌৰি হৈ যায়। সেইকাৰণে ভাবিলোঁ আমি গৈ আহোঁগৈ, এতিয়া মই কাপোৰখিনি আগে জাপি লওঁ, নহ'লে এইখিনিও থাকি যাব, কাৰণ এইখিনি এই দুদিনৰ কাপোৰ হয়, এইখিনি মই জাপিবলৈ আছেই, সেইকাৰণে আগে কাপোৰখিনি জাপোঁ, তাৰপৰা মই ৰেডি হ'ম আৰু গা ধুবলৈ আছে। বাকী মানে দৌৰাদৌৰি হৈছে এতিয়া আমাৰ অকণমান, আমিতো যাম বুলি প্লানিং নাছিলে ন, অকস্মাত হৈ গৈছে, তৎক্ষণাতে আমি এতিয়া মাই মই মিষ্টাৰ চব যাওঁ, অকল আবাহে থাকিব ঘৰত, তো সেইকাৰণে মানে কি হ'ল এতিয়া আমাৰ কাৰণেও চব কৰি যাবলগীয়া হৈছে। দুপৰীয়ানো ভাত খাব লাগিব ন, আমি যদি আগেয়ে গম পালহেঁতেন আগেয়ে সেইখিনি কৰি প্ৰিপেৰেশ্যন হৈ দিব পাৰিলোঁ, আৰু ময়ো চাগে তেতিয়া ইমান দেৰিলৈকে শুই নাথাকিলোঁহেঁতেন, কিন্তু গমো নাপাওঁ ন, অকণ মানে তৎক্ষণাত যাম বুলি আমি আৰু প্ৰিপেৰেশ্যন চলালোঁ, মানে যামেই আৰু এতিয়া। বাকী এতিয়া মই আপোনাৰ গা পা ধুই একেবাৰে আজৰি হৈ লগ পাই আছোঁ। এভৰিৱান, এতিয়া আমি যাওঁ বাইহঁতৰ ঘৰ, এতিয়া মই পূৰা ফটাফট ৰেডি হৈ ল'লোঁ, গাও ধুই আহিলোঁ, চুলি ওলাই নাই এতিয়ালৈকে, ভাবিছোঁ চুলিখিনি ধুই দিলোঁ হয় কিন্তু গৰমত মানে অশান্তিও লাগে, তো এতিয়া যাওঁ পটাপট ওলাই লওঁ, ওলাওঁ মানে কি হৈ গ'ল আৰু একো মানে তেনেকুৱা নকৰোঁ, খালি অকণমান কি কৰোঁ, মই ইমান গৰমততো মুখতো একো কৰিবলৈ ইচ্ছা নাই, তো হা ৰ'বা অকণমান ৰ'বা দেই, তো গাইজ এতিয়া যাওঁ পটাপট ওলাই লওঁ, ওলাই মেলি লওঁ আৰু তাৰপৰা লগ পাই আছে, চাই থাকিব। আমাৰ পটককৈ হৈ গ'ল মানে প্লানিংটো বাহিৰ হৈ গ'ল, মোক কোৱা নাই যে আমাৰ ছানডে কিবা কিবি হৈ যাব পাৰে পটককৈ, তো লগ পাই আছোঁ হা হৈ গ'ল, তাৰপৰা এইখিনি মোৰ চিজিল কৰিবলৈ থাকিলে, কাৰণ এইখিনি এতিয়া ভাবিছোঁ মই গোটাই থৈছোঁ বস্তু আনি পিনি, এইখিনি ঠিক কৰাই নহ'লে, তো এতিয়া মই যাওঁ পটাপট ৰেডি হৈ লওঁ আৰু তাৰপৰা লগ পাই আছোঁ, এয়া দেখালোঁ তোমাক দেই। আমি এতিয়া ওলাই আহিলোঁ, বহুত বেছি গৰম, গাড়ী ষ্টাৰ্ট দি অহাৰ পিছত সিমানে ভাল লাগিছে, হা বেছি গৰম ন, তাত বহি থাকিয়ে ভাল লাগিছে, বাহিৰতে ধৰক এই কি কয় বাঁহনী ফালে ইমানেই গৰম, বাপৰে ঘৰৰ ভিতৰত আৰু থাকিব নোৱাৰি, বহুত গৰম হয়নে, সহ্য নহৈছে, চাই দিয়া ক'ব লাগিব কিবা হৈ গৈছো, এই নাহৰ হয় ইমান ধুনীয়াকে বৰি আছে, ভাল লাগে এনেকে, অঁ ভালে আছে, ঠিক আছে লগ পাম আৰু দেই, আমি খাইছো ক'লো আহিবি নি, ইয়াত ধৰে স্প্ৰেটো মোৰ ফাণ্ডাটো লাগিছে, গাইজ ভাত পানী খাই বৈ এতিয়া আমি
আকো হে জায়গাতে ভাত খাবলে জাস্ট ভিতর লৈ গলো তারপর দিয়া ইয়াতে কারণ বহুত গরম না এখানে আমি ভিতর ঘুমুয়া নাই আর এটা বাহার তলতে বসি আছো ভাল লাগে এনেকেও বহি মেলি ধর বতা চতা খাই ধুনকে ফ্রেশ হাওয়া তামোল চুবাই আছো চটনি খাই গেছিল আর আনকালে মানে কি হয় পার্লার এনি টাইম ফেনর বতা লো টাকা ভাল না লাগে না এই হাওয়াটা ভাল লাগে বহুত অল্প সাই ফেলে বাড়ি আছে বাড়িলে নাম আমি হয় না আমি ফিচারি আর বাড়িলে গৈছো হয় তাতে আমি এটা গৈ আছো দেখাম গে আপনার দি মানে বহুত দিনের মত পথার ফলে আছো কিমান দিন পথার মানে অহাই নে এটা আমি কোন ফালে যাম এবার কি কচু খেতিও করেছে নাকি কচু ঘরসিয়া থাকে নি কচু কচুই অ সেইফালে আমার এইফালে বা বেছি দূৰ নহয় দেখোন এইফালে আছে চ এই বগা আঠি যে জিলিকা আছে যে হয়নে অ এই তিনিআলিটো ইয়াতে মানে বাইহতি বাড়ি পাতিছে তো মোক লিলে যে চাবা বোলা বুলি আর মিস্টার মাই নাই হেঁতি এফালে গৈছে খবর লোক কারণে গা ভাল নাই আর মানুষ ঢুকাইছিল যা নহলে যে সেই খবরটা করব কারণে গৈছে ডালচিনি গছ একবার মানে আজি প্রথম দেখিছো আক দেই তেজপাতর নিচিনাই পাত বলে শুন আজি মানে ফার্স্ট দেখিছো ডালচিনি গছ আমি আহি পাই গলোহি গাইজ আৰু ইয়াতে এখন মানুহ আছে তালৈকে মানে মোক লৈ আহিছে আনকালে অহাও নহয় ইমান তো আজি মিষ্টাৰহত নাই যেতিয়া মই ইয়াতে ৰখি দিলোঁ ন সেইকাৰণে ভাবিলোঁ অকণমান ফুৰিয়ে লওঁ আৰু বাহিৰৰ মানে একদম ঠাণ্ডা ঠাণ্ডা হাৱা খাই খুব ভাল লাগিছে বেছি সময় নকৰোঁ উভতিমে আৰু কাৰণ মগিবৰ আগজানাৰ আগে আগে খুব ঘূৰি যাম আমি তো গাইজ আমি এতিয়া উভতি আহি আছোঁ ঘৰলৈ গৈ আছোঁ আজান দিবলৈ হৈছে যে সেইকাৰণে আমি এতিয়া আজানৰ আগে গুচি আহিছোঁ কিবা কিবি আনিলোঁ আৰু টেঙা মৰা দেখাই দিছিলোঁ আমাৰ টেঙা মৰা চিঙি আনিছোঁ এতিয়া আমি ঘৰলৈ যাওঁতে লৈ যাম আৰু তো গাইজ আজিলৈ আহিছোঁ ৱাহকালী লক্ষ্মণ নতুন ভিডিঅ'ত চাই দিব খাজিদাস ব্লগছ আৰু ভিডিঅ'টো একেলগে যাবলৈ বহুত বহুত ধন্যবাদ প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি দিব দি বাই বাই।